Monika, what a pleasant surprise. What happened under the corpora? I got a question. Do you move a hot dog and a homo diva? I hope I come some of what about this one. Ah, Vitolia. Bulamar. Monika, sir. Research project at a joint course. Atomic part of Thomas Honskar and Lord. Why not his sector to Dr. Asso? Come to the test of critical or sensitive. To me, at an analytical study correctly. As on but dozen reformist of Lozodi at a in depth study correct, basically. Got a tongue, Babisho. Kit Taki Koribulu, look at a contemporary man of Lagibo. Zikumano Hole to Nohobo, Atunik Zugor Manu Hisape, Telmazot et a philosophical base, or a scientific mind. It do it at Hakibolagibo. That's what a sacarne to me has a scribble by Babuli Babili. More distant, and cousin Manu Hase. Punaram Sutia. Punaram Sutia. Monika. তুমি এনি প্রেজেন্ট মানুহৰ কথা ইমাজিন কৰাছোন যাৰ পৰিয়ালত কোনো এডুকেশনাল ব্যাকগ্ৰাউণ্ড নাই সাধাৰণ খেতিয়কৰ ঘৰৰ মানুহ গোষ্ঠীগতভাৱেও যথেষ্ট পিছপৰা তেওঁ কিন্তু নিজৰ অধ্যৱসায়ৰ মাজেদি নিজক গঢ়ি তোলাই নহয় তেওঁৰ হাজাৰজনক ইনস্পায়াৰ কৰিছে মই পাইছো সোৱা সোনাৰাম চুতিয়া প্ৰেসিডেন্ট অফ দ্য শংকৰদেৱ সংঘ অবজাৰ্ভড দ্য ক্লাইমেট অফ অপিনিয়ন টুডে দ্য পলিসি অফ দ্য প্ৰেজেন্ট গভৰ্ণমেণ্ট দ্য ফাণ্ডামেণ্টেল ৰাইটছ অফ দ্য কনষ্টিটিউচন All tend to a classless and classless society. To me, Bissar, Dore, Manazan, or Mazat, Pahopolu, quality, Baba. They protect to Kotate Baba at Mobisha. Project Manu Bisai Nepal. Take it up to research. We will ask it. Monika, guide the Kurilu. Kalepo after the table. You on the one. And I'm going to clear such you. Gabiani. Do you move for Tik Manu's and also Anisatu? You? মই আজি সোনাৰাম চুতিয়াৰ বিষয়ে চাৰ্জ কৰিছিলো কিন্তু কোনো ভাল ৰিজাল্ট নাপালো হ'ব ৰবা প্ৰথমতে কাইলৈ লগ পাইলো আছে সব নিজে গম পাই যাব মানুহেই দেউ মানুহেই সেউ মানুহ দিনে নাই তো ইয়াৰ অৰ্থটো বুজিছো দেহটা বেলেগ বস্তু নাই মানুহকে দেউতা বুলি ভাবিব লাগে আৰু সেইকাৰণে মানুহকে সদায় সেৱা কৰিব লাগে তাৰমানে বিপদ আপদে সকলো সময়
মানুহ সহায় কৰিব লাগে আৰু মানুহৰ বাহিৰে আমি একো নাই কওঁ মানে কৰা কৰা দিয়া ইয়াৰ অৰ্থটো হ'ল যে সদায় মানুহক বিপদে আপদে সদায় সেৱা কৰিব লাগে জাৰ দিব লাগে আৰু পাৰ্টিয়ৰ ঘৰে পাৰ্টিয়ৰ ঘৰত কোৱা কাম ভালেই হৈছে অঁ এটা কাম হ'ল নমস্কাৰ দাদা অৰ্ণৱ ভাগ্যা চিনি পাইছেনে গুৱাহাটী ইউনিভাৰ্চিটিৰ যে ছেমিনাৰত লগ পাইছিলে এ মনীষা মোৰ বান্ধৱী আপোনাৰ লগত অকণ কথা পাতিবলৈ আহিছে এই জগতত আমি প্ৰত্যেকেই একোটা একোটা সৃষ্ট পদাৰ্থ মাত্ৰ স্ৰষ্টা বেলেগ সেই স্ৰষ্টাই যিটোক আমি মহান সত্তা বুলি কওঁ সেই মহান সত্তাটোকে বেলেগ বেলেগ ধৰ্মত বেলেগ বেলেগ ধৰণে নামাকৰণ কৰিছে ইহুদী ধৰ্ম বোলে জেহোভা খ্ৰীষ্টান ধৰ্ম বোলে গড ইছলাম ধৰ্ম বোলে আল্লাহ আৰু হিন্দী ধৰ্ম হ'ল পৰমাত্মা তাকে ঋগবেদত ঘুমনা দিলে একং সত গতিকে আমি নিজৰ কথা ভাবিবলৈ হ'লে একোটা কথা আমি ক্ষুদ্ৰ গুৰিকুলতো একোটা হিন পদাৰ্থ আমাৰ অস্তিত্ব বুলি ক'লে নিজৰ একো নাই সেয়া আপোনাৰ আত্মলক্ষীমা বিনয় কিন্তু আধুনিক মনৰ মানুহ হিচাপে আপুনি মানুহৰ ব্যক্তিসত্তাক বিশ্বাস নকৰেনে আমি নিজৰ কথা ভাবিলেই পৰমাত্মাৰ চিন্তা আমাৰ মনলৈ আহে কাৰণ মাতৃগৰ্ভত থাকোঁতে কি ধৰণে আমাক সেই পৰমাত্মাই অন্নৰ ব্যৱস্থা কৰিছিল সেইটো ভাবিলে আচৰিত হ'ব লাগে কাৰণ মাতৃয়ে খোৱা অন্নৰ পৰা নাৰীয়েদি গৈ সেই শিশুটোক ডাঙৰ দীঘল কৰে আৰু এই বিষয়টো ইমান জটিল যে ভাবিলে আচৰিত হ'ব লাগে সেইকাৰণে ব্ৰহ্মাইও তেওঁ এই প্ৰথম সৃষ্ট জীৱ তেওঁ কৈছে এহি শৰীৰতে আছে যতে ক মহিমা মনেও কৰিব পাৰে কোনে তাৰ সীমা এই শৰীৰৰ মহিমা মই নিজেই নাজানো সাধাৰণ মানুহে কেনেকৈ জানিব আৰু বিশেষকৈ ঈশ্বৰ নমনা যিবিলাক মানুহ সেইবিলাকক মই এইবিলাক যুক্তিৰে সৈতে বুজাবলৈ চেষ্টা কৰোঁ নব্বৈ বছৰমানৰ আগতে মোৰ জন্ম যোৰহাটৰ পৰা পূব অঞ্চলৰ কাকজান নামৰ এটা অঞ্চল আছে তাতে বামকুগ্ৰেচন নামৰ এখন গাঁও আৰু সেই গাঁৱৰ সমস্যাবিলাক আন আন গাঁওবিলাকতকৈ বেলেগ নাছিল বিশেষকৈ আমি খেতিয়কৰ ঘৰ সকলো সময়তে বিভিন্ন ধৰণৰ অভাৱ অভিযোগৰ মাজত বুৰ গৈ থাকে অৱশ্যে এটা কথা ঠিক টকা পইচা নাথাকিলেও আমাক সততা ন্যায় যুক্তিবোধ আদি আদৰ্শ শিকাব পৰাকৈ তাত একোৰে অভাৱ নাছিল আমাৰ পিতাকটোৱে বৌদিলৈ বেছি ভয় লাগিছিল আমাক খুব মাৰিছিল নহয় এতিয়া কেতিয়াবা ভাবোঁ আমি যে অকণ আগবাঢ়িলোঁ সেই মৰাৰ কাৰণে বোধ হয় আমাৰ ঘৰত এখন পুৰণি সাঁচিপতীয়া নাম ঘোষা পুচি আছিল আমাৰ আজককা হেনো দুবিঘা মাটিৰ বিনিময়ত সেই পুথিখন সংগ্ৰহ কৰিছিল তেতিয়াৰ পৰা সেই পুথি পাঠ কৰি বছৰেকীয়া নামভাগ আমাৰ ঘৰত
নিয়মীয়াকৈ চলি আছিল জীৱন মই এতিয়াও সদতনে কৃষ্ণ হৰি আমাৰ দেউতাই কথাই চা কোনো মতে মাত্ৰ চিঠিটো দিব পাৰে কিন্তু ন্যায় ন্যায়ৰ যিটো বিচাৰ সেইটো কিন্তু ভীষণ কৰিব নাপায় বুলিলে তাৰ আৰু কোনো কথাৰ যুক্তি নাথাকে অর্জুন এই দিব্যস্তময় চুইনু ধনুর চাওঁ বাৰু আজি যদুপতি কৃষ্ণই তোমাক কেনেকৈ ৰক্ষা কৰে আজি মই বিষমৰ শক্তি প্ৰয়োগ কৰি অর্জুনক ৰক্ষা কৰিব লাগিব নহলে কর্ণ অগত্য সন্ধানত অর্জুন আজি নিপাত হব এই দিব্যস্তময় মইল উপহার ঠিক কি হঠাৎ রথচক্ৰ মেদিনে গ্ৰাস কৰিলে হল্য তুমি তুৰন্তে যোৱা অন্য এখন ৰথ যোগাৰ কৰা বীর তুমি রথচক্ৰ উদ্ধাৰ কৰা মই ক্ষন্তেক অপেক্ষা কৰিলো অধমৰ প্ৰতীক এই কৰ্ণৰ প্ৰতি কিয় তোমাৰ ইমান অনুৰাগ এই দুৰ্জনৰ পৰিকল্পনাতেই অভিমান্যুক সপ্তৰ্থী বেহুৰ মাজত নিৰস্ত অৱস্থাত বধ কৰিছিলে গতিকে এই মহাপাপীক অতি শীঘ্ৰে তুমি হত্যা কৰা হে যদুপতি তুমি ধৰ্মৰ পালক হৈ অৰ্জুনক কিয় অধৰ্মৰ পথে চালনা কৰিছা এক অৱস্থা দুৰ্পদীক সভাৰ মাজত উলংঘ কৰাৰ পক্ষপাতিতা তুমি যেতিয়া কৰিছিলা তেতিয়া তোমাৰ ধৰ্মলৈ মনত নপৰিলে এতিয়া তোমাক ধৰ্ম লাগে ঠিক আছে কৰ্ণ তুমি মৃত্যুৰ বাবে সাজু হোৱা মই মোৰ এই দিব্যবাণ পৰিলো পঢ়া কি অসহ্য বেদনা ভাই অৰ্জুন আজি সমগ্ৰ কুৰুক্ষেত্ৰৰণ অধৰ্মৰে পালিত হৈছে হে যদুপতি তুমিয়েই এই অভিশপ্ত কৰ্ণৰ জীৱন সমাপ্ত কৰিলা প্ৰভু প্ৰভু ঠাই দিবা তোমাৰ ৰাতুল চৰণত পঢ়া শুনা কাণ্ড সৰুৰে পৰা মই বৰ যত্ন সহকাৰে কৰিছিলোঁ নিজৰ অৱস্থা পৰিৱৰ্তনৰ বাবে মোৰ সন্মুখত পঢ়া শুনাৰ বাহিৰে আনে একো পথ নাছিল গাঁৱৰ স্কুলতে মোৰ পঢ়া শুনা আৰম্ভ হৈছিল তাৰ পৰা 1927 চনত মই আমাৰ গোটেই অঞ্চলটোৰ ভিতৰতে প্ৰথম LP বৃত্তি পাইছিলোঁ বৃত্তি হিচাপে পোৱা 3টা টকা সেই সময়ত আমাৰ পৰিয়ালটোৰ কাৰণে বৰ সহায় হৈছিল তাৰপিছত কাকজান চৰকাৰী মধ্য ইংৰাজী বিদ্যালয়ত মই ভৰ্তি হ'লোঁ আৰু ঘৰৰ পৰা অহা যোৱা কৰি 3 বছৰ পঢ়িলোঁ 4th বছৰত সেই স্কুলৰ তেতিয়াৰ হেডমাষ্টৰ জগন্নাথ বৰুৱাই মই বিৰতি নাপালে মোৰ পঢ়া নহয় বুলি জানি তেওঁ মোক পঢ়োৱাৰ দায়িত্ব লৈ মোক বৰ্ডিঙলৈ আনিলে আৰু বৰ্ডিঙতে থাকি মই 1931 চনত সেই স্কুলৰ পৰা 5 টকীয়া বৃত্তি লৈ পেলাই পাছ কৰিছোঁ মই কৃষকৰ ঘৰত জন্ম হ'লেও জীৱনত বহুত লোকৰ পৰা মই মৰম স্নেহ আৰু আশীৰ্বাদ পাইছিলোঁ বিশেষকৈ গাঁৱৰ পৰা যোৰহাটত আহি প্ৰথম যেতিয়া যোৰহাট গভৰ্ণমেণ্ট স্কুলত ভৰ্তি হ'ব খোজোঁ তেতিয়াই মই আনন্দ মনেৰে মোক আশীৰ্বাদ দিছে জেহেদ্দিন আহমেদ তেখেত তেতিয়া যোৰহাট গভৰ্ণমেণ্ট হাইস্কুলৰ হেডমাষ্টৰ আছিল বৰদেউতাই এটা খাঙত ভৰাই 2টা পাৰ আনিছিল মহাতেকলা নামৰ এখন গাঁৱত এটা সৰু খেৰী ঘৰ সাজি মই তাতে থাকিবলৈ দিছিলোঁ কিন্তু এদিন কলেজত মৰা এজন মানুহ ওচৰতে খৰি দিলে আৰু সেইদিনাই মোৰ খোৱা কথাত এটা ফেজিয়া পোৱা মাৰিবও নোৱাৰিলোঁ আৰু নিশা নিশাতে মোৰ টোপনি খেতি হ'ল আৰু নপঢ়ো বুলি মই হ'লে গুচি গ'লোঁগৈ তেতিয়া আজি সেইদিন ছাৰে স্কুলৰ ছবিটাটো মোৰ ঘৰলৈ পঠাই দিছে তই কেনে স্কুল এৰি দিয় ছাৰ মোৰ থাকিবৰ কোনো সুবিধা নাই যিটো ঘৰত আছিলোঁ
কাখতে মানু কৰি দিল নিখা হাপ এটা উলা ভয়ত গুছি গল ওই বোর্ডিং হল কি স্যার 5 টাকা পিটি আহু কেনে কই ওই ঘরপা আউ কই আনিব পাৰি দিলে বাৰু হ'ব স্যার ঘৰত চাউল মুঠি আছে হ'ব মই মিলৰ এটা কৈ আছে মই তো হত দুটা একে লগে থকাৰ সুবিধা এটা কৰি ময়ো তেখেতৰ কথা মতে সেই আজাৰাই যে ঘৰত থাকিবলৈ ল'লো তেখেতে যদি সেইখন মোক ঠেলা নামাইলেহেঁতেন মোৰ হয়তো তেতিয়াই পঢ়াৰ সামৰণি হ'লহেঁতেন 1934 চনত মহাত্মা গান্ধী যেতিয়া চন্দ্ৰকান্ত সন্দিকৈ ভৱনত আছিলহি তেতিয়া মই যোৰহাট গভৰ্ণমেণ্ট স্কুলৰ বৰ্ডিঙত থাকোঁ আৰু মাত্ৰ 200 ফুটমান আঁতৰ সেইকাৰণে মহাত্মা গান্ধীক চাবলৈ তেখেতে 3টা বজাত উঠে আৰু সেইকাৰণে ময়ো 3টা বজাতে উঠিবলগীয়া হয় তেতিয়া যোৰহাট কলেজৰ ফিল্ডখন মুকলি আছিলে তেখেতৰ পাছত মই ছাত্ৰ হিচাপে দৌৰিছোঁ আৰু এনেধৰণেই তেখেতৰ লগত অলপ নিলগে নিলগে ঘূৰিছিলোঁ আৰু তেখেতৰ তেতিয়া বক্তৃতাৰ বিষয়ে আছিল 80 শতাংশ সেই 80 শতাংশৰ বিৰুদ্ধে তেখেতে কথা কোৱা শুনি মোৰ মনটো বিদ্ৰোহী হৈ উঠিল সেই সময়ত যোৰহাট কলেজ খুলিছিল যদিও মই 5টা বিষয়ৰ লেটাৰেৰে মেট্ৰিকুলেশ্যন পাছ কৰাৰ কাৰণে কেইজনমান বিশিষ্ট ব্যক্তি লগ লাগি মোক কটনবললৈ পঠিয়ালে কিন্তু তেতিয়া অস্পৃশ্যতাৰ ভাৱ ইমান প্ৰবল যে মোৰ শাৰীত আমবিলাক লৈ ভাত নাখাইছিল আৰু মই কেইদিনমান খাই বৈ নিজৰ চোৱা নিজে ধুবলগীয়া হৈছিল পিছত 1937 চনত মোৰ সহপাঠী শ্ৰীমান প্ৰফুল্ল গোস্বামী যেতিয়া ছেক্ৰেটেৰী হয় সেই তেতিয়াই আমি হোষ্টেলৰ উচ্চ নিচৰ ভেদভাৱটো চিৰকাললৈ অন্ত পেলাবলৈ সমৰ্থ হ'ল আমাৰ সমাজৰ মূল সমস্যা হ'ল বৈষম্য আমাৰ মাজত ইকনমিক আৰু ছ'চিয়েল এই দুই ধৰণৰ বৈষম্য আছে এই বৈষম্যটো কেনেকৈ কমাই এক সমপৰ্যায়লৈ আনিব পাৰি এইটোৱেই আমাৰ লক্ষ্য হোৱা উচিত বিধি লিখন বুলি এৰি দিয়া নাছিল কিন্তু সন্মুখত আহি পৰা সমস্যাটো তেওঁ প্ৰথমতে অনুভৱ কৰি লৈছিল আৰু পাছত নীৰৱে কিন্তু যুক্তিৰে তাক সমাধানৰ চেষ্টা চলাইছে প্ৰতিজন মানুহৰ জীৱনৰ ওপৰত প্ৰভাৱ পেলোৱা 3টা ফেক্টৰ আছে কাল স্থান আৰু পাত্ৰ সেই 3টি ক'ত জন্ম লওঁ কাৰ ঘৰত জন্ম লওঁ আৰু কেতিয়া জন্ম লওঁ এই 3টাৰ প্ৰভাৱৰ পৰা আমি মুক্ত হ'ব নোৱাৰোঁ আৰু আমি যেতিয়া 7 অৱস্থাত আছিলোঁ তেতিয়া সৰ্বসাধাৰণে ৰাজনীতিত যোগ দিয়াটো তেতিয়া ছাত্ৰবিলাকৰ কাৰণে নিষিদ্ধ আছিল আৰু বিশেষকৈ আমি কলেজত থাকোঁতে কটনগুলিটত যেতিয়া থাকোঁ তেতিয়া গুৱাহাটী আৰু শ্বিলঙৰ মটৰ গাড়ী পাৰ্মিট দিয়াৰ লক্ষ্যকে লৈ আমাৰ এটা আন্দোলন হৈছিল আৰু ফলত আমি কলেজৰ পৰা ওলাবলগীয়া অৱস্থা হওঁ হৈছিল কিন্তু আমাৰ সৌভাগ্যবশত সেইদিনাই চাদুলা চৰকাৰ ভাগিছে আৰু গুটি বদলি চৰকাৰ গঠন কৰিলে আৰু তেতিয়া পুনেই চৰকাৰ গঠন কৰিয়ে নট টু টেক এনি একশ্যন এগেইন দি ষ্টুডেণ্টছ বুলি পেলাই অৰ্ডাৰ অহাত আমি কোনোমতে সেই যাত্ৰালৈ ৰক্ষা পৰিলোঁ 1939 চনত বিএসসি পাছ কৰি ওলাইছিলোঁ যদিও দ্বিতীয় মহাসভাৰ আৰম্ভ হ'ল আৰু মোৰ
মানুহে অৱশ্যে বৰ বেছি দিনলৈ চাকৰি কৰা নহ'ল। 42ৰ জুন জুলাই মাহত মই কংগ্ৰেছত কৰ্মীলৈ যোগ দিয়াৰ পাছত চাকৰি এৰি দিলোঁ। তেতিয়া আন্দোলনত যোগ দিয়াতে আমাৰ সন্মুখত পৰম কৰ্তব্য আছিল। এই কৰ্তব্য পালন কৰি বুলি গৈ দুবছৰ জেল খালোঁ। জেললৈ যোৱাৰ আগতে ধৰ্ম সম্পৰ্কে মোৰ কোনো স্পষ্ট ধাৰণা নাছিল, কিন্তু নানা ধৰ্মৰ লোকসকলৰ সম্পৰ্কত সকলো ধৰ্ম সম্পৰ্কে জানিবলৈ মোৰ অন্তৰত এটা আগ্ৰহৰ সৃষ্টি হ'ল। আৰু এটা কথা দেখিলোঁ যে সকলো ধৰ্মৰ মূল লক্ষ্য একে, বেয়া বেয়া দুখবোৰ কেনেকৈ পৰিহাৰ কৰি সদগুণত আমি আগবাঢ়িব পাৰোঁ, সকলো ধৰ্মৰ এইটোৱেই মূল লক্ষ্য। কিন্তু আমাৰ সমাজত কিছুমান অযোগ্য মানুহেও ধৰ্মৰ গণ্য লৈ তেওঁলোকে অধিক সুবিধা অধিক আত্মসন্মান এইবিলাক বিচাৰ দেখি মোৰ মনটো সভাৱতে ধৰ্ম বিদ্ৰোহী হ'ল আৰু ধৰ্ম সংস্কাৰৰ কাৰণে মনটো আপোন। এনেধৰণৰ অনুভৱ হলধৰ বুঢ়াৰ জীৱনতো হোৱা বুলি পঢ়িবলৈ পাইছোঁ। তোমাক কৈছোঁ নহয় মই তেওঁৰ বিষয়ে, ভেটেৰান কংগ্ৰেছ লিডাৰ, ফ্ৰীডম ফাইটাৰ। তেওঁৰ সৰুকালৰ এটা ঘটনা, এদিন তেওঁৰ হঠাৎ স্কুলত খুব জ্বৰ উঠিল আৰু তেওঁ ঘৰলৈ ঘূৰি আহিল। বাটত তেওঁৰ জ্বৰ বাঢ়ি যোৱাত তেওঁ খোজকাঢ়িব নোৱাৰা হৈ পৰিল। তেতিয়া তেওঁৰ কাষেৰে পাৰ হৈ যোৱা দুজন লোকক তেওঁক অকণমান ধৰি দিবলৈ অতি কাতৰভাৱে কোৱাটো এজনেও হেনো তেওঁক দুচুলে। সেইটো মই শুনিছোঁ। তেওঁ পিছত লিখিছিল, সৰুতে হিনজাতৰ বুলি অৱজ্ঞা কৰাসকলে তেওঁক বৰদোৱা সত্ৰৰ কীৰ্তন ঘৰত সোমাবলৈ দিয়া নাছিল, অথচ সেই বৰদোৱা সত্ৰৰ সিংহাসনখন তেওঁ বৰদেউতাকেহে সাজিছিল, নহয়নে দেউতা? মইতো হিপক্ৰেচি। পিছত তেওঁৱেই শংকৰ সংঘ প্ৰতিষ্ঠা কৰি অসমত ধৰ্ম সংস্কাৰ আৰম্ভ কৰা নাছিল জানো? তাৰো আগত ৰমা মূৰ্তি আৰু গৰমীয়াৰ পীতাম্বৰদেৱ গোস্বামী আৰু বল্লভ চন্দ্ৰ গোস্বামী এনেকৈ কিছুমান বিশিষ্ট লোকে তেখেতৰ লগ লগাত আমাৰ শংকৰ সংঘ গঠিত হয়। সেইদিনত ব্ৰাহ্মণসকলে 10 দিনলৈকে ভোজ পালন কৰি আৰ্য শ্ৰাদ্ধ একাদশ দিনত পাতিছিল, কিন্তু শূদ্ৰসকলক সেই নিয়ম পালন কৰিবলৈ কেতিয়াও দিয়া নহৈছিল। যেতিয়া নানা স্থান বিশেষকৈ গোলাঘাট, নগাঁও এনেকুৱাবিলাক অঞ্চলৰ পৰা যেতিয়া সকলোৰে সমমৰ্যাদা ভাৱটো শিক্ষিত লোকসকলে বিচাৰিলে তেতিয়া তেওঁলোকে খুব বাধা দিছিল। আৰু তাৰ পাছতেই এই হলধৰ ভূঞা, গৰমূৰ অধিকাৰ প্ৰভু, বল্লভ চন্দ্ৰ গোস্বামী আদি সমাজৰ বিষয়ে চিন্তা কৰা লোকসকলে শংকৰ সংঘ প্ৰতিষ্ঠা কৰে। আপোনাৰ মনলৈ বাৰু প্ৰথমতে কেতিয়া এনেধৰণৰ ভাৱ আহিল? মই 8 মে'ত পঢ়ি থাকোঁতেই দেউতাই বিভিন্ন সত্ৰৰ অধিকাৰৰ আদেশ মতে বছৰি বুঢ়ী গোসানী থানত বলি আগবঢ়োৱাৰ দৰে সেইবাৰ এটা বগা পাঠা মোৰ হাতত দি পঠালে। চাই মোৰ মনত বৰ অদ্ভুত ভাৱ এটা হ'ল। মই চিধাই গৈ দেউতাক ক'লোঁ, বলো অধিকাৰটো ৰুৱে নিজে বলি দিয়ে নে নিদিয়ে? দেউতাই নিজে বোলাত মই ক'লোঁ, তেতিয়াহ'লে এইবাৰৰ পৰা আপুনিও দিব নালাগে, খুলিলে ক'ব
বৈষ্ণৱ আকৌ বলি বিধান কৰিলে। 1940 চনৰ এপ্ৰিল মাহৰ চতুৰ্থ সপ্তাহত মোক ডিচেম্বৰ সত্ৰৰ অধিকাৰৰ ওচৰলৈ শৰণ ল'বৰ কাৰণে লৈ গৈছিল। আমাৰ দিনত বিয়াৰ আগতে ধৰ্মত শৰণ লোৱাত নিয়ম এটা আছিল। জয় যাদৱ ৰায়, জয় যাদৱ ৰায়। এইবাৰ গুৰু বন্দনা শুনা, দামোদৰ দেৱৰ পৰা মোলৈ 14 জন হয়, মই এজন এজনকৈ নাম কৈ যাম, তুমি গুৰু গুৰু এনেকৈ যাবা। প্ৰভু কোৱা কি হ'ল? প্ৰভু ইয়াত শংকৰদেৱ মাধৱদেৱৰ নাম আছেনে নাই? আমি শংকৰ মাধৱক নামানো নহয় প্ৰভু, কাৰণ তেওঁলোক যে শূদ্ৰ। কি হ'ল, তুমি বহিলা কেলে? প্ৰভু মই যে শূদ্ৰৰো শূদ্ৰ, আও শূদ্ৰ। 1935 চনৰ আগলৈকে আমাক চিডুল কাষ্ট হিচাপে ৰখা হৈছিল। আপুনি শংকৰ মাধৱকে যেতিয়া নেমানে, মোৰ নিচিনা ক্ষুদ্ৰ জীৱ এটাক কি বুলি মানিব? আপোনাৰ লগত মই আজি সম্পৰ্ক ছিঙিলোঁ। মই খ্ৰীষ্টান ধৰ্ম ল'বলৈ সিদ্ধান্ত ল'লোঁ, আৰু দেউতাক যেতিয়া ক'লো কথাটো, দেউতাই ক'লে মনটো কি বুজাম, যি ভাল দেখক কল। আৰু সেইমতে কেইজনমান বিশেষ লোকৰ সহায়ত 1943 চনৰ পহিলা দিনা খ্ৰীষ্টান ধৰ্মৰ কাৰণে সিদ্ধান্ত কৰিলোঁ। কিন্তু সেই দিনটো পোৱাৰ আগতে 4:12:42 মোক ঘৰৰ পৰা তুলিছে এৰেষ্ট কৰি আনিছে। জেলত থাকোঁতেও মই সদায় হিন্দু ধৰ্মগ্ৰীহে গাবলৈ ধৰিলোঁ, আৰু এনেকৈ কৰোঁতে কৰোঁতে সকলোৰে কাণত সেই কথাটো পৰি গ'লোঁ। আৰু তেতিয়া এদিন অমিয় কুমাৰে আহি মোক ক'লে যে, শুনা আমাৰ গৰমীয় সত্ৰাধিকা প্ৰভুৰ ওচৰলৈ যাওঁ বয়া। তেওঁক মই ধৰ্মগুৰুতকৈ ৰাজনীতিক নেতা হিচাপেহে জানিছিলোঁ। স্বাধীনতা সংগ্ৰামত যোগ দিয়াৰ বাবে তেওঁৰো আমাৰ লগতে জেল হৈছিলে। প্ৰভু কি হেনো খ্ৰীষ্টান হয়, হিন্দু ধৰ্মটো ঢেৰ চুক আছে, কোনোবাটা চুকতে ৰাখিব নোৱাৰিনে? তুমি বাৰু সিদ্ধান্ত নোলায় নেকি? প্ৰভু পুলিচে নধৰাতে মই খ্ৰীষ্টান হ'লোৱে। বাৰু ভগৱানে যি কৰে ভালৰ কাৰণেই কৰে। তুমি বাৰু কি কি শাস্ত্ৰ পঢ়িছা? কীৰ্তন ঘোষা আৰু গীতাৰ অসমীয়া ভাষা। নহয় তুমি বেদান্ত পঢ়িব লাগে, প্ৰতিদিনে মোৰ ওচৰলৈ আহিবা, মই তোমাক 2-3 ঘণ্টাকৈ বেদান্ত পঢ়াম। ইদং সদমম ইয়ৎকিনি সজগত্যাং জগত তেন ত্যক্তেনি মুঞ্জীথা মা গৃধ কশ্য সিদ্ধনম ঔম শান্তি শান্তি শান্তি। পৃথিৱীৰ ভিতৰত আটাইতকৈ জটিল কামটো হ'ল কোনটো কৰা উচিত আৰু কোনটো কৰা অনুচিত, এইটো সিদ্ধান্ত লোৱাটো। এইটো গীতাত ক'লে, কিং কৰ্ম কিম অকৰ্মেতি মহতি ত্ৰিবিধান মহতি নাত্ৰিবিধান ইজ দ্য মোষ্ট ডিফিকাল্ট কুৱেশ্যন। পৃথিৱীৰ সকলো ধৰ্মই তাৰেই সন্ধান দিছে। জেলৰ পৰা ওলোৱাৰ পাছতে মোৰ জীৱনত দুটা উল্লেখযোগ্য ঘটনা ঘটে। 1946 চনৰ গুৰু জয়ন্তীৰ দিনা মই পীতাম্বৰ প্ৰভুৰ মাধ্যমেৰে শ্ৰী শংকৰদেৱ সংঘত জড়িত হৈ পৰিলোঁ। সংঘই মোক
দিলে মানুহ হিচাপে প্ৰাপ্ত অধিকাৰ লাভ কৰিবলৈ সংঘবদ্ধভাৱে সংগ্ৰাম কৰাৰ আত্মপ্ৰতিষ্ঠা লাভ কৰাৰ সুযোগ। আমি সোমাওঁতে সংঘত ওৰ এজন তোৰ এজনকৈ মানুহ মাত্ৰ কেইজনমানহে পাইছিলোঁ। মই নিজেই সংঘৰ নিয়ম মতে একাদশ দিনত গুৰুদেৱৰ আজি শ্ৰদ্ধা পাতোতে ষোল্লজন মানুহে ভকত পাইছিলোঁ। কিন্তু যোৱা আশীটা বছৰত সেই আন্দোলন সেইকালে বিস্তাৰিত হৈ পৰিল। মই যে এই ধৰ্মৰ বিষয়টোত লাগিলোঁ এইটো বহুতে বেয়া পায়। বহুতে আকৌ মোক ব্ৰাহ্মণ কথা বিৰোধী বুলিও কয়। মোৰ জীৱনত দিবাকৰ গোস্বামী, দেৱেশ্বৰ শৰ্মা আদি বহুতজন ব্ৰাহ্মণকে লাভ কৰা স্নেহ মই কেতিয়াও পাহৰিব নোৱাৰোঁ। সেয়ে মই কেতিয়াও কাকো বিৰোধ কৰাৰ খাতিৰত বিৰোধিতা কৰা নাই। যিসকলে আনক বঞ্চনা কৰি জীয়াই আছে মই তেওঁলোককে বিৰোধিতা কৰোঁ। এইটোক মই এটা প্ৰকৃত বিপ্লৱী কাৰ্য বুলি ভাবোঁ। আমাৰ ইমানবিলাক সমস্যা আছে, এই সমস্যাবিলাক সম্পূৰ্ণ সমাধান কোনেও কৰিব নোৱাৰে। সেইদৰে মোৰ ক্ষমতাও তেনেই সীমিত। মই সেইকাৰণে চবতে লাগি নুফুৰোঁ। মই জনসাধাৰণৰ সেৱাৰ মাজেদি ভগৱানক পাবলৈ বিচাৰিছোঁ। মোৰ কাৰণে ভগৱান মছজিদতো নাই, চাৰ্চতো নাই, মন্দিৰতো নাই, প্ৰত্যেক মানুহৰ অন্তৰত আছে। তাকে পাবলৈ মানুহৰ অন্তৰত প্ৰয়োগ কৰিব পাৰিব লাগিব। মানৱতাৰ গুণেৰে মানুহক এক কৰিব পাৰি, এইটোকে হিউমেনিজম বোলে। আজি এই অশান্তিৰে ভৰি পৰিছে এই হিউমেনিজম মানৱতাৰ অভাৱৰ কাৰণে। Shankardeva founded a casteless society. Vishnu was incarnated as Shankardeva only to uplift backward people. Like Gandhi, he worked for untouchables. Hasakwe, 16th century context of Shankardeva is an adhunik manuhasi. গান্ধীজী সেইকাৰণেতো 1926ত যেতিয়া অসমলৈ আহিছিল তেতিয়া কৈছিল, মই আজি যিটো কাম আৰম্ভ কৰিবলৈ লৈছোঁ মহাপুৰুষজনে আজিৰ পৰা 400 বছৰ আগতে সেয়া কৰি থৈ গৈছে। গান্ধীৰ কথা কওঁতে মনত পৰিছে ৰ'বা, আজি ৰাতিপুৱা মই 20th century আৰ্লি পাৰ্টৰ কেইটামান হিষ্টৰিকেল ঘটনাৰ টাইমিংবোৰ মিলাই চাইছিলোঁ। বৰ ইণ্টাৰেষ্টিং। এফালে কংগ্ৰেছৰ সমাজ সংস্কাৰ চলিছে আৰু আনফালে শংকৰদেৱ সংঘৰ মুভমেণ্ট আৰম্ভ হৈছে। আৰু সেই সময়তে কটনৰ ছাত্ৰসকলে অস্পৃশ্যতা বিৰোধী আন্দোলন কৰি কটনৰ হোষ্টেলবোৰ মুক্ত কৰিছে। সকলোতে কিন্তু তুমি গান্ধীজীৰ প্ৰভাৱ দেখা পাবা। তেওঁ বুজিছিল আমাৰ ভাৰতবৰ্ষত সামাজিক বিকাশৰ কাৰণে প্ৰথমেই কিটো কৰা উচিত। শ্ৰীমন্ত শংকৰদেৱ সংঘত যোগ দিয়াৰ কিছুদিনৰ পিছতে মহাত্মা গান্ধীৰ সেৱাগ্ৰাম আশ্ৰমত 10 মহীয়া এটা প্ৰশিক্ষণ দিবৰ কাৰণে চৰকাৰে সুবিধা দিলে। আৰু সেই আশ্ৰমত বিশেষকৈ দুটা কথা মই প্ৰধানকৈ শিকিলোঁ। এটা হ'ল আত্মশক্তিৰ বল, আৰু দ্বিতীয়টো হ'ল আমাৰ প্ৰতিজন ব্যক্তিৰ সমাজৰ প্ৰতি দায়িত্ব, আৰু আমি যে সমাজৰ পাৰ্ট এণ্ড পাৰ্চেল। এই দুটা কথাই আমাৰ অন্তৰত মানে চিৰদিনৰ কাৰণে জমা গ'ল। গান্ধীজীৰ সেৱাগ্ৰাম আশ্ৰমৰ পৰা অহাৰ কিছুদিনৰ পিছতে দেশ স্বাধীন হ'ল। আমি ৰাজনৈতিক স্বাধীনতা পালোঁ, কিন্তু সামাজিক স্বাধীনতাৰ বাবে এতিয়াও বহুখিনি
করবলগিয়া আছিল গান্ধীজিয়ে সেই কারণে স্বাধীনতা ঠিক পিছতে কংগ্রেসক ভাঙি দিবলে গৈছিল তেখেতে ইয়াক এটা রাজনৈতিক অনুষ্ঠান হিসাবে নারাখি এটা সোশিয়াল অর্গেনাইজেশন হিসাবে রাখি বলে কৈছিল সেই সময়তে রাজনীতি এৰি সমাজনীতিত পুরা আমরে লাগি গেল এইটো কথা মই বিশ্বাস করো রাজনৈতিক ক্ষমতার বাহিরে থাকি সমাজের দরিদ্র আর অবহেলিত সকলের বাবে নিজের সাধ্য অনুসরি সেবা করলে মানুষ হিসাবে আমার নৈতিক দায়িত্ব পালন করা হব ১৯৫০ চনৰ পৰা মই শ্রীমন্ত শঙ্করদেব সংঘর মুখপত্র নাম ধর্ম লগত জড়িত আছিল তাত রামেশ্বর বৰুৱা এডিটর আর মই সাব এডিটর তেতিয়ার প্রায় দুই এটা প্রবন্ধ লিখব আরম্ভ করেছিল ইয়ার পাছতে ১৯৫৪ চনত মই পণ্ডিত মদন মোহন মালবীয়ৰ দি ইমানেন্স অফ বোলা কিতাপ এখন অসমীয়ালৈ অনুবাদ কৰিছিলোঁ সেইখন প্ৰথমতে দীননাথ শৰ্মাৰ আবাহনত ওলাইছিল পিছত কিতাপ হ'ল সেই সময়ত মই মৰাণত চাকৰি কৰি আছিলোঁ মোৰ পিছৰ দেখাত সেইখন কিতাপৰ প্ৰভাৱ কিছু পৰিছে চিন্তা ৰাজ্য প্ৰসাৰৰ কাৰণে এই কিতাপখনে মোক যথেষ্ট সহায় কৰিলে মোৰ প্ৰথম কিতাপখন নাম ধৰ্ম প্ৰকাশত আউনীআটী সত্ৰৰ সত্ৰাধিকাৰৰ বিভিন্ন কৰ্মকাণ্ড সম্পৰ্কীয় তিনিখন কিতাপৰ প্ৰতিবেদন সেইখন লিখিছিলোঁ প্ৰথমৰে পৰা কিতাপ লিখিবলৈ লোৱাৰ ক্ষেত্ৰত মই প্ৰতিবাদ কৰাৰ দায়িত্বভাগ নিজৰ কান্ধত তুলি লৈছিলোঁ আমাৰ জনসাধাৰণৰ সৰহসংখ্যক প্ৰকৃততে একেবাৰে অজ্ঞ তেওঁলোকে নিজাববীয়াকৈ একো চিন্তা চৰ্চা কৰিব নোৱাৰে সেইকাৰণে বুদ্ধিসকলৰ কাৰণে তেওঁলোকক বক্ৰি ৰাখিবলৈ বৰ সহজ ৰাধাকৃষ্ণনে কৈছিল গুড থিংকিং অৰ বেড থিংকিং দেট ইজ নট দি প্ৰব্লেম আপুনি মাষ্টৰ টুডে দি প্ৰব্লেম ইজ নো থিংকিং এট অল এইকাৰণেই মই সমাজৰ নিষ্পেষিত পদদলিত লাঞ্ছিত অপমানিত আৰু বঞ্চিত এই মানুহখিনিৰ পক্ষত সদায় থিয় দিওঁ মোৰ লেখামেলাৰ মূলতে সেয়ে সদায় জনসাধাৰণ মই মাজে মাজে মহাপুৰুষ শংকৰদেৱক ৰাজনৈতিক পুৰুষ বুলিও কওঁ তেখেতে ট্ৰাইবেল আদি সকলো মানুহক একেলগে একেটা মুঠিতে বান্ধি একেলগে খুৱাই বুৱাই এটা বৃহৎ অসমীয়া জাতি কৰিবলৈ চেষ্টা কৰিছিল সেই কাম সেইভাৱে চলি থকাহেঁতেন এতিয়া আৰু কোনো সমস্যাই নাথাকিলহেঁতেন কিন্তু পিছলৈ এচাম মানুহে সেই প্ৰচেষ্টাৰ মাজত বাধা হৈ থিয় দিলে জীৱনত সেয়ে মই কাম বুলিবলৈ এটা কামকে বাছি ল'লোঁ শংকৰদেৱক যি বিহিতা কৰে সেই অকলক বিহিতা কৰা এইখন তোমাৰ দিলোঁ এইখন তোমাৰ দিলোঁ আৰু মই এইবোৰ কাম কৰোঁতে কৰোঁতে মোৰ বাহিৰতে বেছিভাগ সময় কটালোঁ ঘৰ সজোৱা দায়িত্বটো আছে তেওঁলোকৰ সেইকাৰণে এই ঘৰখন যেন তেনে যে সুকলমে চলিলে সেইটো তেওঁক ধন্যবাদ আমি আহিছোঁ আৰু এতিয়া আকৌ কেতিয়াবা আহিম আপোনাৰ ওচৰলৈ
মোক বহুতেই সোধে মোৰ কিবা কাম কৰিবলৈ বাকী থাকিল নেকি। মই ঠিক এই বিষয়ে অকণো নাভাবোঁ, কাৰণ মোৰ বিবেকে যিটো সত্য বুলি কয় সেইমতে কৰিম বুলি মোক প্ৰভুজাতে শক্তি দিয়ে। আৰু সেইকাৰণে মোৰ লক্ষ্যটো হ'ল মনঃপূত সমাজলৈ। দেখো নিজ মননা দেখ তো হরি কহু শরণ শরণ মিনে নাহি নাহি ভব ভয় তরণা রে মন হে বহু হরি কহু শরণা সারি বেদ পুরাণ যত ভারত গীতা ভাগবত সাই ওহি সার বিচার কয় ভাষত হরি বিনে তারক নাই রে মন হে বৌ হরি কহু শরণা সনক সনাতন মুনি শুক নারদ চতুর বয়ন সুর পানি হস্ত বয়ন আদি গাওত হরি গুণ ওহি নিগম তত জানি রে মন হে বৌ হরি কহু শরণা কৃষ্ণ নাম দশ পরময় মিয়া রখ গাওত মুকুট নিশেষং পরম মূর্খমতী কহয় মাধব দীন শঙ্কর গুরু উপদেশং রে মন হে মৌ হরি কহু শরণা নিকটে দেখো নিজ মরণা দেখ তো হরি কহু শরণ শরণ নাহি নাহি ভব ভয় তরণ।